হেৰি কিলি দুটা লাগে তাৰপিছত কিহে পাব বিহু এটা আহিব লাগে না আপুনি কি আৰু কিয় দিছে এনে নিকল কৰিছে এনে যাব নিকল কৰি বহি থাকক নিকল কৰি বহি থাকক গাড়ী পাল্টি পাল্টিও মানে কাটাতে হ'ব গাড়ীটো চকাত দিব খুজিছোঁ সেইটো চকাত দিব খুজিছিলোঁ চকা দিলে হেৰি ভাঙি যাব নাযায় লগত ভাঙি নাযায় দাদা ভাঙো এটা কাম কৰ ৰুচি আছে নে নাই আৰু ৰুচি এডাল দি ইয়াতে দি 8টা মানে এইফালে টান নালগে মানুহ নি মোৰ বাবু তাই ৰুচি এডাল লৈ পেলাই এইপিনি টানি থাকিলে হ'ল গাড়ীটো পাল্টিব নহয় এতিয়া নাপালতে ৰুচিডাল ধৰি কিয় পালটি ৰুচি এডাল হয় এইখিনিতে দিব লাগিব এইখিনি দি পেলাই কেইটামান টানি থাকিলে আমাৰ এনেকে তুলিব লাগিব পুৰা নামা নহয় পুৰা অলপ ইফালে আহি এনেকে গাছো ঘূৰাই দি যা হা হা লাহে টান দি টানি ধৰ ধৰচোন টানি ধৰ অলপ ধৰ টানি ধৰ টানি দি হা ধৰি থাকিবি দেই চবে অলপ ধৰচোন টান লাহেকে টান মানে চাউল কৰি চিপা যায় কেতিয়া ৰাতি এটাত অলপ টোপনি লাগিল বোলে তাৰপিছত আৰু খোল পাছে না খুলিব নাই দিয়া
নহয়